আমরা তো এত চাই না, এটা সব না, এগুলো 5টা থেকে আমি আমাৰ অৰুণাচলত হোৱা অভাৱনীয় বৃষ্টিপাতৰ ফলস্বৰূপে পৰহি ৰাতিৰ পৰা আমাৰ ৰাই নদী, বৰাজান নদী, বালিচৰি নদী এই তিনিখন নদীত অহা অদ্ভুত পানীয়ে আমাৰ লক্ষীপথাৰ গাঁও পঞ্চায়তটো বিধ্বস্ত কৰে। মূল যাতায়াতৰ পথটো এক প্ৰকাৰ ছিন্ন ভিন্ন কৰি পেলাই আজি মই ক্ষতিগ্ৰস্ত অঞ্চলখিনি পৰিভ্ৰমণ কৰোঁ। ইয়াৰ লগতে আমাৰ ধেমাজি জিলাৰে জোনাই সমষ্টিৰ যিটো নীলক গাঁও পঞ্চায়ত তাত কামতে কানিবিল নদীয়ে তাতো বিস্তৰ ক্ষতিসাধন কৰে, যাতায়াত ব্যৱস্থা বিঘ্নিত কৰিছে আৰু বহু ঠাইত খেতিপথাৰ যি ৰাইজে খেতি কৰিছিলে খেতি বিনষ্ট কৰিছে। ইতিমধ্যে প্ৰশাসনৰ তৰফৰ পৰা জেনেৰেল ৰিলিফ দিছে আৰু আজি মই পৰিদৰ্শন কৰাৰ পাছত প্ৰথম অগ্ৰাধিকাৰ ভিত্তিত আমি যাতায়াত ব্যৱস্থাটো ৰেষ্টৰ কৰাৰ কাৰণে তৎকালীনভাৱে আজি আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ। টেকনিকেল কথাটো মই আলোচনা কৰা নাই, মই কৈছোঁ কিন্তু যাতায়াতটো ৰেষ্টৰ হ'ব লাগে, সি মানে এটা পুনৰ প্ৰতিষ্ঠা কৰিব লাগে, যাতায়াত ব্যৱস্থা অহা যোৱা কৰিব পৰা ব্যৱস্থা। এইটো PWDক নিৰ্দেশ দিয়া হৈছে, তেওঁলোকে কৰিব। শিক্ষামন্ত্ৰী ডাঙৰ এই অঞ্চলটোলৈ আহিছে, তেখেতে আহি পিনে কেৱল চিধাই গৈ পিনে চাই থৈ আহিছে, চিধাই গৈছে, ৰাস্তাৰ ওপৰে গৈছে, চিগা ভগ্নাংশৰ ওপৰেৰে গৈছে। কিন্তু এই ভগ্নাংশৰ ওপৰত এজন ছাত্ৰই তেখেতৰ তিতি যোৱা কিতাপ পত্ৰ মেলি থোৱাৰ কিতাপ পত্ৰৰ ওপৰে তেখেতে পাৰ হৈ গৈছে। তথাপিও এই ছাত্ৰজনৰ খবৰ ল'বলৈ তেখেতৰ আহৰি নাই, ৰাইজৰ খবৰ ল'বলৈ তেখেতৰ আহৰি নাই, তেখেতে আহি পিনে কনভয় বজাই আহিছে, কনভয় বজাই চিধাচিধি আকৌ উভতি গৈছে। আমাৰ স্পষ্ট দাবী, এই ৰাস্তাটো অতি শীঘ্ৰে প্ৰশাসনে চৰকাৰে এই ৰাস্তাটো এটা সমাধান কৰি দিব লাগিব। এই ৰাস্তাটো যিখিনি অংশত ভগ্নাংশ হৈছে এই ভগ্নাংশ অংশত ইতিমধ্যে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই। গতিকে আমি দাবী জনাইছোঁ এই ৰাস্তাটো চেন কেবল পেলাই সমান কৰি যাতায়াতৰ এটা সুবিধা কৰি দিবলৈ লাগে। ক্ষতিগ্ৰস্ত হোৱা লোকসকলৰ লগত কোনো ধৰণৰ বাৰ্তালাপ তেখেতলোকে কৰাই নাই। যিঘৰ মানুহৰ ইয়াত এঘৰ মানুহৰ গোটেই ঘৰটোকে উটুৱাই লৈ গৈছে, সেই মানুহজনক ইয়াত কোনোবা গৃহস্থ আছে নেকি, মুৰব্বী আছে নেকি, সেইখিনি সোধাৰো মনোবৃত্তিখিনি এই শিক্ষামন্ত্ৰী ডাঙৰীয়া নাই। তেখেতক এনেই পুতলা মন্ত্ৰী কিন্তু আখ্যা দিয়া নাই, আমি প্ৰমাণ পাই গৈছোঁ। সেই মানুহঘৰৰ মুৰব্বী সেই স্থানতে আছিল, সেই মুৰব্বী লোকজন কোন সুধিবলৈও তেখেতে আহৰি নাই। এনেকুৱা মনোবৃত্তিৰ এজন শিক্ষামন্ত্ৰী কিন্তু থকাটো কিন্তু দুৰ্ভাগ্যজনক। ৰাই নদীৰ বাহনী পানীয়ে 2 নং লক্ষীপথাৰ কৈপতৰ গাঁৱকে ইত্যাদি কৰি পিনে বৰাজান কছাৰী গাঁও, লক্ষীপথাৰ কছাৰী গাঁও, বৰুৱা লালুং গাঁৱৰ ৰাইজৰ বিস্তৰ ক্ষতিসাধন কৰিছে। আৰু আপোনাৰ মৰিঢলটো লক্ষীপথাৰ সংযোগী যিটো মেইন ঘাইপথ, এই ঘাইপথটোৰ আপোনাৰ প্ৰায় 8টামান জেগাত বিচ্ছিন্ন হৈ পৰিছে। এই অঞ্চলটোৰ পৰা শ শ শতাধিক ছাত্ৰ ছাত্ৰী মৰিঢল মহাবিদ্যালয়ত অধ্যয়নত অৱস্থাত আছে, মৰিঢল হাইস্কুলত এই এৰিয়াটোৰ পৰা গৈ পিনে ছাত্ৰ ছাত্ৰীসকলে পঢ়ি আছে। এই ছাত্ৰ ছাত্ৰীসকলক অহা যোৱা কৰিবৰ বাবে ইয়াত প্ৰশাসনে কি কৰিছে, এখন সামান্য বাঁহৰ দলং নহয়, এখন বাঁহৰ সাঁকো বনাই দিয়াৰ প্ৰতিশ্ৰুতি দিছে। আমি তেখেতলোকক কৈছোঁ যে এই ৰাস্তাটো আজি 2009 চনতে বনোৱা, আজিলৈকে কোনো ধৰণৰ ৰিপেয়াৰিং কৰা নাই। এই ৰাস্তাটো যেতিয়া জিলা প্ৰশাসনক প্ৰয়োজন হয়, জিলা প্ৰশাসনে ডাঙৰ গধুৰ যান বাহন এই ৰাস্তাটো দি পাৰ কৰি লৈ যায়। তথাপিও এই জিলা প্ৰশাসনে এই ৰাস্তাটো নিৰ্মাণ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ বৰ্তমান সময়লৈকে চৰকাৰখনে হওক কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই। ৰাইজ আজি আমি ক্ষোভিত, গোটেই ৰাস্তাটো 8টামান জেগাত আজি ছিঙিছে। এই ৰাইজে আজি দুবেলা দুমুঠি খাবলৈ এটা অন্নৰ প্ৰয়োজন হৈ আছে, এমুঠি চাউলৰ প্ৰয়োজন, এটোপাল পানীৰ প্ৰয়োজন হৈ আছে।